नमस्कार एनडी 24 चाय थकार धन्यवाद और हेशटेगर आज खंड में मैं मानव प्रतिमे आपको स्वागत जानसो क्या है एन देशर जी भेटी गढ़े देश शिक्षा व्यवस्थाए और सीकार जिमान शिक्षा व्यवस्था शक्तिशाली है सीमान देश प्रगतर दिशा आग बढ़े विश्वर अन्य उन्नत देश समूह शिक्षा व्यवस्था अति बेसि गुरुत्व दी भारत तथा तो शेहतक শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত বিভিন্ন আঁচনি গ্ৰহণ কৰা হৈছে বিভিন্ন ৰণনীতি প্ৰস্তুত কৰা হৈছে আৰু বিভিন্ন নতুনত্বৰে শিক্ষা ব্যৱস্থাটোক আগবঢ়াই নিয়াৰ পৰিকল্পনা কৰা হৈছে হেহতিয়াকৈ চৰ্চাত থকা বিষয়টো হৈছে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি বা নিউ এডুকেশ্বন পলিসি এই বিষয়টো কেন্দ্ৰ কৰি বহুতৰ মাজত বহুত প্ৰশ্ন আছে তেওঁলোক সন্দিহান যে এই ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰৱৰ্তনৰ পাছত কেনে ধৰণৰ পৰিৱৰ্তন আহিব ৰাজ্যৰ শিক্ষা ব্যৱস্থাত छात्र छात्री सकले किबा समस्यार सम्मुखीन हब लागिब नेकि शिक्षक सकले नतुन कय आको तेलुकर व्यवस्थाखिनि आरम्भ करिब लागिब नेकि विभिन्न प्रश्न शिक्षक समाजर आसे छात्र छात्री आसे आरो लगते अभिभावक सकलर आसे हे कारणे आजि अनुष्ठानटुत आमार अतिथि करिसु राज्यखनर सम्माननीय शिक्षा मन्त्री डाक्टर रुनुस पेगुडागरियाक म पेगुडागरिया अनुष्ठानले स्वागतम जनाइसु विभिन्न प्रश्न आसे सर एई शिक्षा व्यवस्था सन्दर्भत शिक्षक समस्या सन्दर्भ आम अनुषानीम भाईम बहुत मेसेज आर बहुत प्रश्न आए और नतून शिक्षानी सन्दर्भ तो आज आम विशद आपनर सहित आलोचना करम्भिते एट कथा जानव विचार शिक्षा विभाग ये जी गुरु दायित्व अपनी कान्धत लगे तार पाशत यह विगत प्राय छा माह आपुनी जथेष्टि समस्या देखी से शिक्षक बहु कथा अपना ऊर ले लगे বিদ্যালয় সমূহৰ বিভিন্ন সমস্যা আছে এটা প্ৰথম আপোনাক যদি আমি সুধো যে এই গুৰু দায়িত্ব আপুনি লোৱাৰ পাছত আপোনাৰ আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানটো কি বুলি আপুনি ভাবে প্ৰত্যাহ্বান এটোৱেই যে এই শিক্ষা ব্যৱস্থাটো বিগত সময়ত আমাৰ যদি ইয়াৰ যি লিগেচিটো যদি চাওঁ ইতিহাসটো যদি চাওঁ ইতিহাসটোৰ বিভিন্ন সময়ত আমাৰ বিভিন্ন চৰকাৰ আহিছে বিভিন্ন ধৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ মাজত কেন্দ্ৰীয় চৰকাৰৰ বহুখিনি কেন্দ্ৰীয় প্ৰগ্ৰাম আহিছে তাত আমি এটা সুপৰিকল্পিতভাৱে সেই সময়ত ক'ৰবাত ক'ৰবাত হয়তো আমি কাম কৰিব নোৱাৰাৰ কাৰণে কিছু সমস্যাৰ সৃষ্টি হ'ল ভেনচাৰ স্কুলৰ সমস্যাটো আমাৰ কাৰণে এটা ডাঙৰ সমস্যা কিন্তু আটাইতকৈ ভাল কথা এইটোৱেই যে মোৰ কাৰণে যে বিগত সময়খিনিত আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেত যেতিয়া শিক্ষামন্ত্ৰী আছিল আৰু শিক্ষামন্ত্ৰী থাকোঁতে তেওঁ যথেষ্টখিনি আখোৱা দূৰ কৰি এটা ইয়াক পুনৰ গঠনৰ এটা খুব সুন্দৰ মানে ভেটি তেখেতে গঢ়ি থৈ গ'ল টেট শিক্ষক নিযুক্তি আমাৰ প্ৰথম 2013 চনত হৈছে আৰু 13 চনৰ পৰা আমি এটা কথা জানো যে এটা খুব স্বচ্ছ প্ৰক্ৰিয়াৰ মাজেদি যোগ্য ব্যক্তিক সম্পূৰ্ণ স্বচ্ছতাৰে নিযুক্তি দিয়া হৈছে আৰু সেই নিযুক্তিটোৱে শিক্ষা বিভাগলৈ এটা নতুন প্ৰাণ আনিবলৈ সক্ষম হৈছে তো তেখেতে যিহেতু এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে কিন্তু তাৰ লগত আমাৰ বহুত লিগেচি প্ৰব্লেম আছিল ধৰি লওক ইলিগেল ইৰেগুলাৰ টিচাৰখিনিক লৈ কি কৰা যাব ভেনচাৰ সমস্যাটোৰ প্ৰাদেশিককৰণৰ সমস্যাটো আমি কেনেধৰণে সমাধান কৰিম কিন্তু সেইখিনিরও তেখেতে এটা সমাধান করলে একটা পর্যায়লকে তেখেতে সমাধান করলে 2018 সনের যখন আমার বিদ্যালয় প্রাদেশিক মানে শিক্ষানুষ্ঠান প্রাদেশিককরণ যখন আইন আনিলে সে আইনখনি একটা অধ্যায়ের সমাপ্তি ঘটালে এটা একটা সন্ধিখন এতিয়া এই রাষ্ট্রীয় শিক্ষানীতি 2020 আহিছে গতি রাষ্ট্রীয় শিক্ষানীতি 2020 আহিছে এটো আমার কারণে একটা বহুত ডাঙর সুযোগ গতি এই সুযোগের সুযোগটোত আমি পূৰ্বৰ ভুলখিনিৰ পুনৰাবৃত্তি নকৰি পেলাই ইয়াৰ যদি আমি সদব্যৱহাৰ কৰোঁ আমি খুব কম সময়ৰ ভিতৰত আমি অসমৰ শিক্ষা ব্যৱস্থাটোক আমি সুন্দৰভাৱে গঢ়ি তুলিব পাৰিম বুলি মোৰ বিশ্বাস আছে এতিয়া ধৰক আমি আজিৰ তাৰিখতো ইমানখিনি সময় অতিবাহিত হোৱাৰ পাছতো বিশেষকৈ নিয়মীয়াকৰণ প্ৰাদেশিকীকৰণ একত্ৰীকৰণ বা বিভিন্ন সমস্যা আন্তঃগাঁথনিৰ সমস্যা শিক্ষক ছাত্ৰৰ যিটো অনুপাত ইয়াক লৈও বহু বিতৰ্ক হৈছে গতিকে ইমানখিনি সময় অতিবাহিত হোৱাৰ পাছতো এই সমস্যাখিনি আজিও ৰৈ গৈছে ইয়াৰ কাৰণটো মূলত আপুনি কি বুলি ভাবে ইয়াৰ পূৰ্বৰ চৰকাৰসমূহ আৰু মন্ত্ৰীসকলৰ তেওঁলোকৰ যি ব্যৰ্থতা নে আচলতে সুপৰিকল্পনাৰ অভাৱ
এজে হল যক সরকার এখনের লগে লগে গোটেই সমাজখনে কেনে ধরনের শিক্ষা ব্যবস্থাটুক লৈ গৈছিলে তো এটা সময়ত যে ধরনে আমার বিভিন্ন ঠাইত বিদ্যালয় সমূহ খোলা হল ভেন্সার স্কুলের সমস্যাটা এনেকা একটা প্রপোর্শনলে ব্লো আপ হয়ে গেল যার কারণে মই কও যে কোনে স্কুল যিসকলে খুলিছিলে তেওঁলোকৰো দুঃখ নাই সমাজখনেরও দুঃখ নাই সরকারেরও দুঃখ নাই এটা একটা যুগের অভিহাপ আমি বহন করবলগা হল একটা সময়ের একটা অভিহাপ আর লাহে লাহে এতিয়া সেই সময়খিনি আমার পার হয়ে আহিছে সকলোখিনি মই ভাবো যে এটো সমাধান হয়ে যাব কিন্তু যেতিয়া এনেকুৱা এটা পরিস্থিতি হয় বহু মানুষ ইয়ার ভিক্টিমও হয় এই যুগের অভিহাপ বলে কৈছো সেই অভিহাপ বহুতে বহন করবলগা হয়েছে এটো বেদনাদায়ক যে বহু মানুষ ব্যক্তি তেখেতে গোটেই জীবন ভেন্সার স্কুলত চাকরি করলে কিন্তু বিদ্যালয়খন প্রাদেশিকীকরণ নহল সেটা আমার প্রায় একটা ডাঙর বেদনাদায়ক ঘটনা কিন্তু একটা সময়তে শিক্ষা ব্যবস্থা বলে কলে আমার একটা প্রাইমারি ফোকাসটা আমার থাকিব যে আমার ছাত্র ছাত্রী সকলের ভবিষ্যৎ গতি ইতিমধ্যে আগত যে আমার শিক্ষা ব্যবস্থা আছিল তারপর আমি বহুত নেতিবাচক কথা বতরা আছে মানে সময় সুযোগ পালে কম গতি এটা ছাত্র ছাত্রী সকলের জীবন তেওঁলোকৰ ভবিষ্যৎ বন্ধক থৈ আমি কিছুমান কাম করব নোৱাৰো আৰু মই নকৰো সেই কামখিনি মই দৃঢ়তাৰে কৈছো যে ছাত্র ছাত্রীর ক্ষতি হব পৰা কোনো কাম মই নকৰো আৰু সেইটো নকৰো বুলি সেই সিদ্ধান্তটো লবলৈ যাওঁতে মই বহুত দুর্ভগীয়া শিক্ষক শিক্ষয়িত্রী বা ব্যক্তি যিসকলের চাকরি এতিয়া প্রাদেশিকরণ নহল বা তেওঁলোকে ব্যবস্থাটোৰ পৰা বঞ্চিত হব সেইখিনি সমাজখনে সহ্য করব আমিও সহ্য করব বহন করব একটা পরিস্থিতি হয়েছে এটা এই হোক এই ক্ষেত্রে সামাজিক দায়বদ্ধতারও কিছু অভাব হল বলে আপনি ভাবে নাকি সমাজখনের বিভিন্ন শ্রেণীর মানুষের নিশ্চিত হবে মানে সমাজখন তো সদায় দায়বদ্ধ সমাজখনের ক্রিয়া প্রতিক্রিয়া কেনেকুৱা তার উপর বহুখিনি তার কারণে হয়তো কোনোবা এটা পর্যায়ত ময়ও দায়ী আপনিও দায়ী আমি সকলোবিলাক দায়ী যে ইমানবিলাক ভেন্সার স্কুল খুলিলে আমারে ককায় ভাই আমারে আত্মীয় লোক কিন্তু সিমানখিনি ভেন্সার স্কুলের প্রয়োজন আমার আসিল নে নাই খোলার প্রয়োজন আসিল নে নাই তো সেই কথাবিলাক আমি চাব লাগিব এটা যেহেতু আমি রাষ্ট্রীয় নতুন শিক্ষানীতির কথা আমি পাতি আছো গতি অলপমান আরম্ভণির পরে এই কথাখিনি আপনার আলোচনা করবলে বিচাৰিছো নতুন রাষ্ট্রীয় শিক্ষানীতির সন্দর্ভত বহুখিনি কথা আমি পড়ি চাই কিছু এনেকুৱা কথা গম পাইছো যিখিনি হয়তো ভবিষ্যতে কিছু খাম খেয়ালের সৃষ্টি করব পাৰে আমি আলোচনা করিম সেই বিষয়টো কিন্তু আপুনি এগৰাকী মন্ত্রী হিসাবে আর ব্যক্তিগতভাবে আপনার অনুভব তোমার এখন সরকারি প্রতিনিধি হিসাবে কোৱা নাই আপনি ব্যক্তিগতভাবে কি ভাবে যে এই নিউ এডুকেশন পলিসি গ্রহণ করব পৰাক রাজ্যের শৈক্ষিক আন্তঃগাঁথনিটো কিমান সাজু হয়ে আছে কারণ তিন মাসের পিছতেই ইয়াক এক প্রকারের কার্যকরী করার কথা ঘোষণা করা হয়েছে আমার স্বাধীনোত্তর কালত আমার পরিকল্পনা কারীসকলে আমার বিদ্যৎ সমাজখনে আমার সরকারখনে দেশক দিব পৰা বা দিয়া শ্রেষ্ঠতম উপহার বলে কম যে এই নতুন রাষ্ট্রীয় শিক্ষানীতি 2020 এটো শ্রেষ্ঠতম উপহার আর এটা একটা সন্ধিক্ষণ এতিয়া আমি সুযোগটো লব লাগিব আর এই শিক্ষানীতি প্রবর্তন করিবৰ কারণে আমার আন্তঃগাঁথনি বা আমার সরকারখন প্রস্তুত হয় নহয় বলে প্রশ্ন করলে আমি সম্পূর্ণরূপে প্রস্তুত আমি বহুত খরটকিয়াকে আগবাড়িছো আর আগবাড়িমো আমি আর মই কতো কোনো ডাঙর প্রত্যাহ্বান দেখা নাই গতি ই খুব সোনকালে আমার ব্যবস্থাটলৈ বহুখিনি নতুনত্ব আনিব বৈপ্লবিক পরিবর্তন আনিব আমি ইয়াত সফল হম এতিয়া আটাইতকৈ যেটা সিগনিফিকেন্ট কথা রাষ্ট্রীয় শিক্ষানীতির সেইটো হৈছে যেটা 10+2 ব্যবস্থা সেইটোর সলনি এবার 5+3+3+4 এই ব্যবস্থা করা হয়েছে এইখিনিও আমি ইতিমধ্যে আলোচনা করেছো আমার অনুষ্ঠান সমূহত এটা প্রারম্ভিকভাবে যে প্রথম 5টা বছর বুনিয়াদী স্তর বলে যা কোৱা হৈছে বা প্রাক প্রাথমিক স্তরত 5 বছর এই শিশুসকলক তেওঁলোকক শিক্ষাদান করা হব বিভিন্ন প্রক্রিয়ার মাজেরে আর তেওঁলোকর বয়স হব 3-5 বছরের ভিতর গতি এই সকল শিশুক শিক্ষাদানের ক্ষেত্রে কেবল কিতাপর শিক্ষা হলেই নহব তেওঁলোকক অন্যান্য ধরনেরও শিক্ষিত করব লাগিব আর তাত উল্লেখ করা হয়েছে ইতিমধ্যেই যখন এনইপি তার প্রথম পৃষ্ঠাতেই এটা কথা উল্লেখ করা হয়েছে যে এই এনইপিখন সঠিক কার্যকরী হবলৈ হলে শিক্ষকসকলে যথেষ্ট গুরুত্বপূর্ণ ভূমিকা পালন করব প্রথম পৃষ্ঠাতেই এই কথা লিখা আছে গতি এই ক্ষেত্রে
এই যি সৰু সৰু শিশুসকল আছে তেওঁলোকক বিভিন্ন পদ্ধতিৰ মাজেৰে শিক্ষাদান কৰিবলৈ আমাৰ হাতত ইমানখিনি ট্ৰেইন শিক্ষক আছেনে? প্ৰথম মই এটা কথা সুধৰণি কৰাই দিওঁ যে প্ৰথম যিটো পাঁচ হয় যাক আমি বুনিয়াদী বুলি কৈছোঁ সেইটো তিনিৰ পৰা পাঁচ নহয় তিনিৰ পৰা আঠ বছৰ তিনিৰ পৰা আঠ বছৰ বয়সলৈকে আমাৰ আগৰ টেন প্লাছ টুত এটা সমস্যা আছিল ছবছৰ নহ'লে ক্লাছ ওৱানত আমি এডমিশ্যন দিব নোৱাৰোঁ গতিকে এতিয়া আজিকালিতো মাক বাপেক ৰখি নাথাকে থাকিব নোৱাৰে ছবছৰ বয়সলৈকে ছাত্ৰ বা ছাত্ৰীগৰাকীক নামভৰ্তি কৰোৱাবৰ কাৰণে আৰু যিহেতু চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়ত সেই সুযোগ সুবিধাটো নাই তেওঁলোক বাধ্যত পৰি কোনোবা প্লে স্কুল বা কোনোবা ইংৰাজী মাধ্যমৰে স্কুলবিলাক আছিলে বিদ্যালয়বিলাক তাত তেওঁলোকে নামভৰ্তি কৰাইছিলে এতিয়া নতুন শিক্ষানীতিৰ অধীনত আমি তিনি বছৰ বয়সৰ পৰাই শিক্ষাদানটো আৰম্ভ কৰিম এতিয়া এই শিক্ষাদানটো ক'ত আৰম্ভ হ'ব আমাৰ ইয়াত তিনিৰ পৰা ছয় বছৰ বয়সলৈকে সেই সময়খিনিত অংগনবাদী কেন্দ্ৰসমূহলৈ যায় গতিকে অংগনবাদী কেন্দ্ৰসমূহতেই হয়তো নহয় অংগনবাদী কেন্দ্ৰসমূহতেই এই প্ৰাথমিক প্ৰাক প্ৰাথমিক শিক্ষাৰ আৰম্ভণি হ'ব আৰু এই প্ৰাক প্ৰাথমিক শিক্ষাটো লগে লগে ছাত্ৰ ছাত্ৰীসকলৰ পুষ্টিও চাব লাগিব তেওঁলোকৰ স্বাস্থ্যও চাব লাগিব আৰু জনজাতীয় অঞ্চলবিলাকত পুষ্টি আৰু স্বাস্থ্যক লৈ বিশেষ সমস্যা আছে আৰু সেইকাৰণে কেন্দ্ৰীয় চৰকাৰে এই নিৰ্দেশনা দিছে যে সমাজ কল্যাণ বিভাগ শিক্ষা বিভাগ স্বাস্থ্য বিভাগ আৰু জনজাতি কল্যাণ বিভাগ এই চাৰিটা বিভাগে মিলি সমন্বিতভাৱে এই বুনিয়াদী স্তৰটোৰ শিক্ষাদানৰ দায়িত্ব ল'ব আৰু ইয়াৰ কাৰণে এক বিশেষ অভিযান আৰম্ভ হৈছে যাক কোৱা হৈছে নিপুণ ভাৰত মিছন নিপুণ ভাৰত মিছন এইসকল ছাত্ৰ ছাত্ৰীক আৰ্লি চাইল্ডহুডৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ কেয়াৰ আৰু তেওঁলোকৰ শিক্ষা মানে এডুকেশ্যন তাৰ কাৰণে এই অভিযানো আৰম্ভ হৈছে আৰু ইয়াতেই যে মাতৃভাষাৰ জৰিয়তে শিক্ষাদানৰ কথাটোৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিয়া হৈছে কাৰণ মাকৰ মুখৰ পৰা যিটো ভাষা শিকি আহিছে সেই ভাষাটোতে যদি আমি শিক্ষাদান কৰিব নোৱাৰোঁ তেতিয়াহ'লে তেওঁলোকৰ বোধগম্য হোৱাকৈ বা তেওঁলোকে বুজি পোৱাকৈ কথাবিলাক আমি শিকাব নোৱাৰিম আৰু ইয়াৰ কাৰণে স্পেচিয়েল ট্ৰেইনিঙৰ ব্যৱস্থা হ'ব সেই স্পেচিয়েল ট্ৰেইনিং আমি কোনখিনি মানুহক দিম ইতিমধ্যে অংগনবাদী কেন্দ্ৰবিলাকত আমাৰ অংগনবাদী কৰ্মী আছে সহায়িকা আছে তেওঁলোকৰ ভিতৰতো যোগ্যতা থকা বহু ব্যক্তি আছে অৰ্থাৎ যিসকলে প্ৰশিক্ষণটো লৈ প্ৰশিক্ষিত হ'ব পাৰে গতিকে সেইখিনিৰ হয়তো সমাজ কল্যাণ বিভাগে আৰু শিক্ষাভাৱে বিভাগে যুটীয়াভাৱে সেই এক্সিষ্টিং মেন পাৱাৰৰ স্ক্ৰীনিং কৰিব আৰু স্ক্ৰীনিং কৰি তেওঁলোকক আমি প্ৰশিক্ষণ দিম তাৰ লগে লগে ক্লাছ ওৱান আৰু টুটো যিহেতু ইয়াত আছে অৰ্থাৎ আমাৰ লোৱাৰ প্ৰাইমেৰী এল পিৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে সেই শিক্ষক শিক্ষয়িত্ৰীসকলৰো এটা অংশক আমি প্ৰশিক্ষিত কৰিম এই আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ ওপৰত আৰু তেওঁলোকে এই শিক্ষাদানখিনি কৰিবলৈ সক্ষম হ'ব বুলি আমি ভাবোঁ এতিয়া এইখিনিতে এটা কণ্ট্ৰাডিক্টৰী কথা হ'ব পাৰে যে ৰাইট টু এডুকেশ্যন 2009ৰ যিটো এটা এটা ক্লজ উল্লেখ আছে যে শিক্ষাদান কৰিবলৈ কাৰণে হ'লে বা শিক্ষক হ'বলৈ হ'লে টেটটো বাধ্যতামূলক এই ক্ষেত্ৰত যিসকল অংগনবাড়ী কৰ্মী সহায়িকা আছে তেওঁলোকৰ মাজততো টেট উত্তীৰ্ণৰ সংখ্যা নাই গতিকে তেওঁলোকক কি ব্যৱস্থাৰ মাজেৰে এই ব্যৱস্থাটোলৈ অনাৰ আপোনালোকে চিন্তা চৰ্চা কৰিছে নাই তেওঁলোকতো শিক্ষক নহয় আমি তেওঁলোকতো শিক্ষক হিচাপে আমি নিযুক্তি নিদিওঁ আচ্ছা তেওঁলোক সমাজ কল্যাণ বিভাগৰ অধীনতে আছে কৰ্মী হিচাপে গতিকে কৰ্মী হিচাপেই থাকিব কিন্তু কৰ্মীৰ দায়িত্ব তেওঁলোকে পুষ্টি চায় স্বাস্থ্য চায় লগতে এতিয়া শিক্ষাটো তেওঁলোকে চাব কিন্তু আমাৰ এল পিৰ যিসকল টিচাৰ আছে লোৱাৰ প্ৰাইমেৰী যিসকল আছে তেওঁলোক লোৱাৰ প্ৰাইমেৰী টেট কোৱালিফাইড মানে টেট উত্তীৰ্ণ গতিকে এই শিক্ষক আৰু সমাজ কল্যাণৰ কৰ্মী সহায়িকা সমন্বিত হৈ তেওঁলোকক এই বুনিয়াদী পৰ্যায়ৰ শিক্ষাদানটো আমাক আমি কৰিম এতিয়া তেওঁলোকৰ মাজত এটা আশংকা আছে যিসকলে এই এই শিক্ষকসকলৰ কথা আপুনি উল্লেখ কৰিলে তেওঁলোকৰ যিটো আচলতে মনত ভয় সেইটো হৈছে প্ৰথম কথা তেওঁলোকৰ মন মূৰত আৰু অতিৰিক্ত বুজা পৰিব নেকি এই দায়িত্বৰ ফলত আৰু দ্বিতীয়তে এই তিনিমাহ সময়ৰ ভিতৰত তেওঁলোকে আন আন ট্ৰেইনিংসমূহ ল'বলৈ সক্ষম হ'বনে নিশ্চিত হবে এইটো এটা প্ৰক্ৰিয়া চক ইয়াৰ কোনো দিন তাৰিখ নাই অমুক তাৰিখৰ পৰাই মানে এইটোৰ পাঠদান আৰম্ভ হ'ব ই এটা নতুন শিক্ষানীতিৰ প্ৰৱৰ্তন ই এটা প্ৰক্ৰিয়াৰ মাজেদি যাব আৰু প্ৰক্ৰিয়াৰ মাজেদি যাওঁতে নিশ্চিতভাৱে যিখিনি মানৱীয় মানে হিউমেন কেপাচিটি লিমিটেশ্যন আছে সেইখিনিৰ প্ৰতিও
নিশ্চিত ভাবে আমার যে মানে স্টেট কাউন্সিল অফ এডুকেশনাল রিসার্চ এন্ড ট্রেনিং আছে যে ইয়ার পাঠ্যক্রম যুগুত করিব তেওঁলোকে সেইখিনি কথাও চাব। মই ভাবো যে কোনো ধরনের জটিলতা সমস্যা নহয়। এতিয়া আৰু এটা কথা আমি জানিবলৈ বিচাৰিছোঁ যে এন ই পি কাৰ্যকৰী হ'বলৈ মাজত যদি চাবলৈ যাওঁ মাত্ৰ তিনিটা মাহ সময় আছে। এতিয়া এই ক্ষেত্ৰত এইসকল বিশেষকৈ বুনিয়াদী স্তৰত যিসকলে শিক্ষাদান কৰিব তেওঁলোকক এই তিনি মাহৰ ভিতৰতেই তেওঁলোকৰ মাজত যিসকলক আপোনালোকে সাজু কৰিম বুলি ভাবিছে তেওঁলোকৰ এটা ট্ৰেইনিঙৰ ব্যৱস্থা কৰিব নোৱাৰিনে বাৰু? কাৰণ এইসকল শিশুক চাবলৈ তেওঁলোকক যথেষ্ট ট্ৰেইনিঙৰ প্ৰয়োজন হ'ব, কাৰণ মানসিকভাৱেও তেওঁলোক যথেষ্ট সাজু হ'ব লাগিব। এই ক্ষেত্ৰত আপুনি কিবা বিচাৰ বিবেচনা কৰিছে নেকি? নিশ্চিতভাৱে, আৰু ইতিমধ্যে আমাৰ কাম তেওঁলোকৰ কাৰণে মানে শিকন সামগ্ৰীবিলাক কি কি হ'ব হয় আৰু বেছিকেলি মানে যিটো তিনি বছৰৰ পৰা ছয় বছৰ বয়সলৈকে সেইটো পৰ্যায়ত বেছিকেলি খেলা ধূলাৰ জৰিয়তে তেওঁলোকক কেনেধৰণে শিক্ষাদান কৰিব পৰা যায়। আৰু সেই শিক্ষাদান কৰিবলৈ যাওঁতে যিটো বুনিয়াদী মানে স্বাক্ষৰতা, বুনিয়াদী স্বাক্ষৰতা যাক আমি ফাউণ্ডেশ্যনেল লিটাৰেচি বুলি ক'ম, সেই বুনিয়াদী স্বাক্ষৰতা আৰু নিউমেৰেচি আৰু সংখ্যাৰ জ্ঞান, এই সংখ্যাৰ জ্ঞান বোধগম্য হ'ব পৰাকৈ দিয়াটোৱেই থাকে মূল লক্ষ্য। এতিয়া যিবিলাক আমাৰ প্লে স্কুলবিলাকৰ যিবিলাক কাৰিকুলাম থাকে তাততো বহুত ছিৰিয়াছ ষ্টাডি একো নাথাকে, কিন্তু তেওঁলোকৰ বোধগম্য হোৱাকৈ মানে যিটো বুনিয়াদী স্বাক্ষৰতাটো তেওঁলোকক যাতে দিব পৰা যায়, আখৰৰ জ্ঞান, শব্দৰ জ্ঞান আৰু সংখ্যাৰ জ্ঞান, সেইখিনি আমি যদি দিব পাৰোঁ তেতিয়া ক্লাছ ওৱানৰ পৰা যেতিয়া বাকীখিনি আৰম্ভ হ'ব সেইখিনিত আৰু জটি নপ তেতিয়া জটি নপৰে, সেইখিনি সহজ হৈ পৰে তেওঁলোকৰ কাৰণে আৰু ক্ৰমান্বয়ে এইটো সহজ হৈ হৈ গৈ থাকিব। স্তৰৰ পাছত স্তৰ কাৰো, কাৰণ আমাৰ শিক্ষা ব্যৱস্থাটোত আমাৰ যিখিনি ল'ৰা ছোৱালী তেওঁলোক গৈ হাইস্কুলত আমি ডিটেক্ট কৰোঁ যে আচলতে তেওঁলোকৰ প্ৰাথমিক শিক্ষাটোৱেই ভালকৈ নহ'ল, গতিকে এতিয়া আমি হাইস্কুলত সমস্যা দেখা দিছে বা বহু সময়ত এনেকুৱা ৰিপৰ্ট আহিছে, আজি আমাৰ চিটি চেণ্ট্ৰেল টেকনিকেল ইনষ্টিটিউট চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজি তাত ইয়াৰে অসমৰ বহু ল'ৰা ছোৱালীয়ে নামভৰ্তি কৰে আৰু বহুতে সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাৰ পৰা আহে। তাতে যিখিনি আমাৰ ষ্টেটৰ ষ্টুডেণ্ট হয় ষ্টেটৰ ষ্টুডেণ্টখিনিক স্পেচিয়েলি আকৌ বিশেষ ধৰণে গ্ৰুম কৰিব লগা হয়, কাৰণ তেওঁলোকে বহুখিনি কথা শিকি অহা নাই। এতেকে আমাৰো ইয়াত এই যে ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ ইয়াতো প্ৰত্যেকটো বৰ্গ প্ৰত্যেকটো পৰ্ব তেওঁলোকে যাতে সুকলমে যদি কমপ্লিট কৰি নাযায় তেতিয়াহ'লে নেক্সট ষ্টেপটোত তেওঁলোকে সমস্যাৰ সন্মুখীন হ'ব। তাত তেওঁলোকক আকৌ এক্সট্ৰাকৈ তেওঁলোকক গ্ৰুম কৰিব লগা হ'ব, তেওঁলোকক প্ৰস্তুত কৰিব লগা হ'ব, গতিকে এতিয়া তলৰ পৰাই এটা পৰিকল্পিতভাৱে যাতে তেওঁ গঢ়ি তুলিব পৰা যায় ক্লাছ টুৱেলভলৈকে, সেই শিক্ষা নতুন শিক্ষানীতিত সেই অংকখিনি বা সেই পথ নিৰ্দেশনাটো আছে। এতিয়া কোৱা হয় ছাৰ যে শিক্ষা দুই প্ৰকাৰৰ, এটা হৈছে পঢ়িবলৈ শিকা আৰু এটা হৈছে শিকিবলৈ পঢ়া। এতিয়া বুনিয়াদী স্তৰত তেওঁলোকে আচলতে পঢ়িবলৈ শিকিব, কেনেকৈ পঢ়িব লাগে, গতিকে তেওঁলোকক সেই ব্যৱস্থাটোৰ মাজত লৈ আনিবলৈ এইসকল শিক্ষকক যথেষ্ট প্ৰশিক্ষণৰ প্ৰয়োজন হ'ব হ'ব আৰু এই প্ৰশিক্ষণৰ ব্যৱস্থাটো কৰিব, বহুখিনি অনলাইন প্ৰশিক্ষণ হ'ব আৰু গতিকে এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ হ'ব আৰু সেই কণ্টিনিউৱাছ প্ৰচেছৰ জৰিয়তে মই ভাবোঁ মই মোৰ মানুহৰ ওপৰত বহুত বিশ্বাস, কাৰণ মানুহ এজে হ'ল তেওঁৰ যথেষ্ট বহুতখিনি যোগ্যতা থাকে, সঠিকভাৱে প্ৰশিক্ষিত কৰিব পাৰিলে আমি তেওঁলোকৰ পৰা খুব ভাল ফলাফল পাওঁ। এই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আৰু এটা খুব উল্লেখযোগ্য আৰু আচলতে ভাল কথা বুলি কওঁ সেইটো হৈছে মাতৃভাষাৰ অধ্যয়নটো। প্ৰথম পাঁচটা বছৰত তেওঁলোকক মাতৃভাষাত তেওঁলোকক শিক্ষাদান কৰাটো এক প্ৰকাৰৰ বাধ্যতামূলক কৰা হৈছে আৰু ভাৰতীয় সংবিধানৰ 350 ক ধৰণ যি ধাৰা সেই ধাৰাৰ অধীনতো সেইটো কথাই কোৱা হৈছে যে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰী আচলতে তেওঁলোকৰ মাতৃভাষাত শিক্ষা পাব লাগে। এই ক্ষেত্ৰত অসমৰ ক্ষেত্ৰত কিছু হয়তো জটিলতাৰ সৃষ্টি হ'ব পাৰে, কাৰণ অসম এখন বহুভাষিক ৰাজ্য, ইয়াত বহু জনজাতি আছে, তেওঁলোকৰ নিজা নিজা ভাষা আছে। এই ক্ষেত্ৰত আমি বড়োসকলৰ কথা যদি কওঁ, বড়োসকলে অলপমান তেওঁলোকৰ কামখিনি কৰিছে, তেওঁলোকে দশমমান শ্ৰেণীলৈকে তেওঁলোকৰ পাঠদানৰ ব্যৱস্থা আছে, কিতাপ কানি ইত্যাদিৰ ব্যৱস্থা আছে, গাৰোসকলে অষ্টমমান শ্ৰেণীলৈকে আছে,
কার্বি সকল অষ্টমমান শ্রেণীলৈকে আছে আৰু বাকি যি সকল ধৰক দেউৰী তিৱা মিছিং এওঁলোকে পঞ্চমমান শ্রেণীলৈকে কৰিম বুলি তেওঁলোকে এটা চেষ্টা কৰি আছে এই ক্ষেত্ৰত মাতৃভাষাৰ যিটো জটিলতাৰ সৃষ্টি হোৱাৰ আশংকা আছে সেই বিষয়টো আপোনালোকে কেনে ধৰণে চাইছে যে ইমানখিনি শিক্ষক বা ইমানখিনি কিতাপৰ ব্যৱস্থা ইমানখিনি ব্যৱস্থা আছে জানো অসমত বৰ্তমান সব প্ৰথম কথাটো হ'ল ছাত্ৰ ছাত্ৰীয়ে যিটো ভাষা জানে সেই ভাষাতে যদি ছাত্ৰ ছাত্ৰীক বুজোৱা যায় তেনেহ'লে তেওঁলোকে সহজে বুজি পাব কথাখিনি ইমানে এতিয়া এই মাতৃভাষা বুলি যিটো কৈছোঁ কোৱাৰ লগে লগে যে তেওঁলোকে ঘৰত যিটো ভাষা ব্যৱহাৰ কৰে সেই ভাষাটোৰ জৰিয়তে শিক্ষাদান কৰা অৰ্থাৎ এইটো বহু ক্ষেত্ৰত এনেকুৱা হয় যে ঘৰত অসমীয়াৰে বিভিন্ন ধৰণৰ কথিত ভাষাৰ ৰূপ আছে বিভিন্ন অসমৰ বিভিন্ন স্থানত আজি উজনি অসমৰ শিক্ষক এজনে আহি নলবাৰী জিলাৰ ভিতৰুৱা গাঁও এখনত পোনে পোনে তেওঁ বহুকেইটা কথা বুজিয়ে নাপাব কিন্তু ছাত্ৰ বা ছাত্ৰীগৰাকী ঘৰত সেইটো ভাষাৰে কথা পাতে গতিকে সেই শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ ভাষাটোত শিক্ষাদান কৰা কমিউনিকেট কৰিব পাৰিব লাগিব আৰু সেইকাৰণে আমি বহু যিখিনিয়ে সম্পূৰ্ণৰূপে ভাষা হিচাপে ৰূপ পাইছে স্বীকৃতি পাইছে সেইখিনি ভাষাৰ উপৰিও আনকি ঘৰুৱা কথিত ভাষালৈকো আমি এতিয়া গৱেষণাটো কৰিছোঁ যে সেই ভাষাও আমি ব্যৱহাৰ কৰিম অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে বুজি পোৱা ভাষাত শিক্ষাদানটো কৰিব লাগিব আৰু তাৰ কাৰণে তেনেকুৱা শিক্ষক পোৱা যাব নাযায় নিশ্চিতভাৱে এনেকুৱা আমাৰ গোটেই শিক্ষক বা হেৰি বিভিন্ন কমিউনিটি সম্প্ৰদায় তেওঁলোকে বিভিন্ন ভাষা জনা ব্যক্তি আছে য'ত যাক প্ৰয়োজন হয় আজি কাৰ্বি শিক্ষকসকলক হয়তো আমি কাৰ্বি গাঁৱতে নিয়োগ কৰিব লাগিব যে তেওঁলোকে যাতে কাৰ্বি ভাষাতে ছাত্ৰ ছাত্ৰীৰ লগত ইণ্টাৰেক্ট কৰিব পাৰে ইতিমধ্যে আমাৰ এছ চি আৰ টি মানে তেওঁলোকে বিভিন্ন সাহিত্য সভাসমূহৰ লগত ৱৰ্কশ্বপ অনুষ্ঠিত কৰিছে আৰু পাঠ্যপুথি প্ৰস্তুতিৰ কাম আমাৰ বহুখিনি আগুৱাই গৈছে আৰু বিশেষকৈ প্ৰাক প্ৰাথমিকৰ কাৰণে আমাৰ বহুখিনি কাম আৰম্ভ হৈ গৈছে এন চি আৰ টিৰ পৰা যিবিলাক গাইডলাইন আছে তেওঁলোকৰ যিবিলাক চিলেবাছ আছে সেইমতে আমি কাম আগবঢ়াইছোঁ এতিয়া আন্তঃগাঁথনিৰ কথাটো ছাৰ যথেষ্টখিনি উল্লেখ হৈ আছে যে এইসকল শিশুক কণ কণ শিশুক যেতিয়া উমলাব লাগিব বা তেওঁলোকক এটা বিশেষ পদ্ধতিৰ মাজেৰে তেওঁলোকক শিক্ষাদান কৰিব লাগিব তেওঁলোকক পঢ়িবলৈ শিকাব লাগিব তেতিয়া তেওঁলোকক এটা ভাল এটমছফিয়াৰ এটা ভাল পৰিৱেশ তেওঁলোকক লাগিব এই ক্ষেত্ৰত যিসমূহ একে ভিতৰুৱা অঞ্চলবিলাক আছে পাহাৰীয়া অঞ্চল আছে তাত কিন্তু আন্তঃগাঁথনিৰ নামত একেবাৰে শূন্য বিদ্যালয়সমূহৰ ক্ষেত্ৰত দেখা যায় এই ক্ষেত্ৰত সেই অঞ্চলসমূহৰ কাৰণে ৰাজ্য চৰকাৰখনে কি চিন্তা কৰিছে সেই অঞ্চল বুলিয়ে নহয় সকলো অঞ্চলৰ কাৰণে ৰাজ্য চৰকাৰখনে চিন্তা কৰিছে আৰু নতুন এই শিক্ষানীতিৰ লগত খাপ খাব পৰাকৈ ইতিমধ্যে আমাৰ সমাজ কল্যাণ বিভাগে অংগনবাদী কেন্দ্ৰসমূহক নৰ ৰূপত সজাই তোলাৰ কাৰণে বৃহৎ পুঁজি বিনিয়োগ কৰিবলৈ তেওঁলোক আগবাঢ়িছে এই বছৰতে প্ৰায় 3000 অংগনবাদী কেন্দ্ৰৰ নৱনিৰ্মাণ প্ৰক্ৰিয়া আৰম্ভ হৈয়ে গৈছে আৰম্ভ হৈছে বহু জেগাত আজি মোক কালি ব্ৰহ্মপুৰৰ বিধায়ক ডাঙৰীয়াই কৈ আছিলে তেওঁৰ তাত অংগনবাদী কেন্দ্ৰবিলাকৰ নিৰ্মাণৰ কাম প্ৰায় 70% কমপ্লিট সম্পূৰ্ণ হৈয়ে গ'ল গতিকে এই অংগনবাদী কেন্দ্ৰখিনিৰ নিৰ্মাণ হ'ব ইয়াৰ উপৰিও আমি গুণোৎসৱ যোৱাবাৰ অনুষ্ঠিত কৰিছিলোঁ সেই গুণোৎসৱৰ পৰা যিখিনি আমি আন্তঃগাঁথনিৰ গেপ আইডেণ্টিফাই কৰিছিলোঁ সেই গেপখিনি পূৰাবৰ কাৰণে আমি প্ৰায় 900 কোটি টকা ইতিমধ্যে আমি খৰচ কৰিছোঁ শেষ পৰ্যায়ত আছে আন্তঃগাঁথনি আমাৰ সমগ্ৰ শিক্ষাৰ তৰফৰ পৰাও আমি আন্তঃগাঁথনি উন্নয়নত গুৰুত্ব দিছোঁ অহা বছৰতো থাকিব ইয়াৰ উপৰিও আমি এছিয়ান ডেভেলপমেণ্ট বেংকৰ লগতো কথা পাতি আছোঁ যে আমাৰ বুনিয়াদী শিক্ষাৰ প্ৰাইমেৰী শিক্ষাৰ যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ গেপ আছে এইখিনি যাতে আমি নাইকিয়া কৰিব পাৰোঁ আমাৰ যিখিনি পাহাৰীয়া অঞ্চল আছে আৰু ধৰি লওক ভৈয়ামৰো যিবিলাক দুৰ্গম অঞ্চল আছে চৰ অঞ্চল আছে য'ত শিক্ষক এজন গৈ থাকি লৈ পেলাই তেওঁক কাম কৰিব নোৱাৰে তাত আমি এটা নতুন কনচেপ্ট এবাৰ লৈ আহিছোঁ টিচাৰ্ছ হোষ্টেল নিৰ্মাণ কৰা হোষ্টেল নিৰ্মাণ কৰা আৰু টিচাৰ হোষ্টেল নিৰ্মাণ কৰা সেই পৰিকল্পনাটো আমাৰ আগবাঢ়িছে গতিকে ক্লাষ্টাৰ হিচাপত একো একোটা অঞ্চলত চৰ অঞ্চলত বা পাহাৰীয়া দুৰ্গম অঞ্চলবিলাকত আমি আগন্তুক দিনবিলাকত হোষ্টেল আমি নিৰ্মাণ কৰিম শিক্ষকসকলৰ শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকৰ থকাৰ কাৰণে সেই প্ৰক্ৰিয়াটো কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰম্ভ হৈয়ে গ'ল
এটো আৰম্ভ হৈ গ'ল খুব সোনকালে আমি ইয়াৰ বাস্তৱায়িত কৰাৰ ফলে আগবাঢ়ি এতিয়া আমি এই বিষয়টো কেন্দ্ৰ কৰি বহু মানুহৰ সৈতে কথা পাতিছোঁ শিক্ষা জগতৰ সৈতে জড়িত বা অন্যান্য অভিভাৱকসকলেও বহুতৰে এটা অভিযোগ যে নতুন শিক্ষানীতিখন অনাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে কিছু খৰখেদা কৰিছে নেকি কাৰণ তেওঁলোকে কিছু টেকনিকেলিটিজ আগতে আলোচনা বা সমাধান কৰি ল'ব লাগিছিল নেকি তাৰে অন্যতম এটা সৰু কথা হৈছে যে কস্তুৰীৰংগন সমিতিৰ যিখন প্ৰতিবেদন আছে তাত এটা কথা তেওঁ উল্লেখ কৰিছিলে যে প্ৰতিটো বস্তুৱে আইনৰ গণ্ডিত থাকি হ'ব লাগিব আইনৰ পৰিসৰৰ ভিতৰত হ'ব লাগিব এতিয়া আমাৰ যিখন শিশুৰ অধিকাৰ আইন আছে তাতে এটা কথা উল্লেখ আছে যে প্ৰত্যেকগৰাকী শিশু ছয়ৰ পৰা চৈধ্য বছৰৰ মাজৰ শিশুৰ বাবে শিক্ষাটো আচলতে বিনামূলীয়া আৰু বাধ্যতামূলক হ'ব লাগে কিন্তু নতুন শিক্ষানীতিত এই ছাত্ৰ ছাত্ৰীৰ বিদ্যালয়ত যোৱা বয়সটো তিনি বছৰ কৰি দিয়া হ'ল গতিকে ক'ৰবাত এইটো সংশোধনীৰ প্ৰয়োজন আছিল নেকি প্ৰথমতে এই আইনখনত তাৰ পাছত এই নতুন শিক্ষানীতিৰ ব্যৱস্থাটো প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত চৰকাৰে গুৰুত্ব আৰোপ কৰিব লাগিছিল নেকি আমাৰ অসমৰ এটা বেয়া বদনাম আছে লাহে লাহে আমি সকলো কথা লাহে লাহে কৰিব বিচাৰোঁ কিন্তু এতিয়া চৰকাৰখনৰ আমাৰ এইটো একদম তৎপৰতাটো তাতেই আমি লাহে লাহেৰ পৰা আমি সোনকালে সোনকালে আগবাঢ়িব বিচাৰিছোঁ আমি খৰখেদাকেই আগবাঢ়িব বিচাৰিছোঁ হয় আমি খুব বেছি তৎপৰ হৈছোঁ কাৰণ আমি পিছ পৰি থাকিব নিবিচাৰোঁ লাহে লাহে কৰিয়ে অসমখন পিছ পৰি গ'ল আৰু এতিয়া আৰু লাহে লাহে একোৱেই নহ'ব গতিকে আমি খৰটোকে আমি আগত আমি বেলেগতকৈ আগবাঢ়িব বিচাৰিছোঁ কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে অসম ভাৰতবৰ্ষৰ পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন হ'ব লাগিব পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন হ'ব লাগিলে আমি বাকীবিলাক ৰাজ্যক আৰম্ভ কৰালে চাই থাকিম আৰু তেওঁলোকে আৰম্ভ কৰাৰ পাছত আমি আৰম্ভ কৰিম সেই প্ৰক্ৰিয়াটো আমি হ'ব নোৱাৰোঁ আমি বেলেগতকৈ আমি বাটকটীয়া হ'ব বিচাৰিছোঁ সেইকাৰণে আমি খুব প্ৰয়েক্টিভলি আগবাঢ়িছোঁ আজি বহু ষ্টেটে নটিফিকেশ্যন কৰাই নাই ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী ফ'ৰৰ নটিফিকেশ্যন বহু ৰাজ্যত ওলোৱাই নাই কিন্তু আমাৰ ওলাই গ'ল উচ্চ শিক্ষাৰ ক্ষেত্ৰতো আমি খুব খৰখেদাকৈ আমাৰ বহুকেইটা টীমে কাম কৰি আছে গতিকে ইয়াত খৰখেদা হোৱা নাই আৰু যদিও আপোনালোকে এই কথা বুজিব যে থ্ৰী প্লাছ প্ৰথম যিটো ফাইভ তিনি বছৰ বয়সৰ পৰা সেইটো এনেকুৱা কোনো হাৰ্ডকৰ শিক্ষা বিভাগে ধৰি বান্ধি কাৰোবাক শিকোৱা সেইটো কথা কোৱা নাই তেওঁলোকক খুব কম বয়সতে বিদ্যালয়লৈ লৈ আনিব সেইটো কথা কোৱা নাই সেইকাৰণে চাৰিটা বিভাগৰ ওপৰত যুটীয়াভাৱে আমি দায়িত্ব অৰ্পণ কৰিছোঁ স্বাস্থ্য বিভাগ সমাজ কল্যাণ বিভাগ জনজাতি কল্যাণ বিভাগ আৰু শিক্ষা বিভাগ এই চাৰিটা বিভাগে আলোচনা কৰি এই কণ কণ শিশুক কেনেধৰণে তেওঁলোকক আৰম্ভণিতে কিছুমান সংখ্যাৰ জ্ঞান কিছুমান আখৰৰ জ্ঞান তেওঁলোকক কেনেকে দিব পৰা যায় সেইটোহে আমি কৰিম কিন্তু আচল শিক্ষাটো আৰম্ভ হ'বতো ক্লাছ ওৱানৰ পৰাই আৰম্ভ হ'ব গতিকে সেইসকল ছাত্ৰ ছাত্ৰীক আচলতে শিক্ষা দিয়াৰ ক্ষেত্ৰত সেইকাৰণে বাৰম্বাৰ উল্লেখ কৰি থকা হৈছে যে প্ৰশিক্ষণটোৰ যথেষ্ট প্ৰয়োজন হ'ব আৰু এইসকল শিক্ষকে আচলতে এটা নিৰ্দিষ্ট প্ৰশিক্ষণৰ মাজেৰে গৈ তেওঁলোকক হয়তো তুলি ধৰিবলৈ সক্ষম হ'ব এয়া যি নহওক আৰু এটা কথা এইখিনিতে জানিবলৈ বিচাৰিছোঁ যে ইতিমধ্যেই নতুন যি শিক্ষানীতি সেই শিক্ষানীতিৰ আৰু কিছু বিসংগতি ধৰা পেলাইছিল আন একাংশ শিক্ষকে সেই বিষয়সমূহলৈ যাম কিন্তু আমি ৰাইট টু এডুকেশ্যন এই বিষয়টো যিহেতু উল্লেখ কৰিছোঁ ৰাইট টু এডুকেশ্যনৰ যি ধাৰা সেই ধাৰা আচলতে ক'ৰবাত ৰাজ্যত বা গোটেই দেশত ব্যৰ্থ হোৱা বুলি এটা কথা উল্লেখ কৰা হৈছে কাৰণ গোটেই দেশৰ যদি আমি পৰিকাঠামোটো চাওঁ আৰু এটা আমি ষ্টাডি পঢ়িছিলোঁ য'ত উল্লেখ কৰা হৈছে যে ৰাইট টু এডুকেশ্যনৰ যিখিনি আচলতে যিটো কাৰণে এই গোটেই আইনখন অনা হৈছিলে তাৰ 12% আচলতে ফুলফিল হৈছে বা 12% ৰাজ্যতহে ইয়াৰ ফুলফিলমেণ্টটো হৈছে অসমৰ তাত কিন্তু নাম উল্লেখ কৰা নাই গতিকে এই ক্ষেত্ৰত কেনেবাকৈ এই সুপৰিকল্পনাৰ অভাৱতেই এই ৰাইট টু এডুকেশ্যন 2009 ব্যৰ্থ হোৱা বুলি অভিযোগ আছে এতিয়া ইয়াতো যদি সুপৰিকল্পনাৰ অভাৱ ঘটে তেতিয়াহ'লে ইও বুমেৰেঙত পৰিণত হোৱাৰ আশংকা এটা কৰিব পাৰিম নেকি নাই আশংকাত আমি ভুগি ভুগি থাকিব নালাগে আমি পজিটিভ আশাবাদী হ'ব লাগে আমি আশাৰে কাম আৰম্ভ কৰিব লাগে আশংকাৰে আমি কাম আৰম্ভ কৰিব নালাগে ডাঙৰ খাল এটা জঁপিয়াই পাৰ হ'ব লাগিব আপুনি যদি কনফিডেঞ্চ আপোনাৰ যদি নাথাকে তো আপুনি খালতে পৰিব আশংকাৰ মন এটা লৈ পেলাই যদি আপুনি জঁপিয়াবলৈ যায় আপুনি খালতে পৰিব গতিকে প্ৰথম আশংকাটো আমাৰ কেপাচিটি আছে আমাৰ সক্ষমতা আছে গতিকে আমাৰ মোৰ মনততো কোনো আশংকা নাই গতিকে আশংকা কৰাৰ কোনো স্থল নাই আমি এইবাৰ আমাৰ নেতৃত্ব খুব সবল আৰু মুখ্যমন্ত্ৰীৰ নেতৃত্ব খুব সবল আমাৰ টীম খুব শক্তিশালী
আৰু আমাৰ বিষয়া সকলো যথেষ্ট কাৰ্যক্ষম বিষয়া আছে কৰ্মচাৰী আছে বহুত ভাল শিক্ষক আছে আজি শিক্ষকসকলৰ অকল বদনাম গালে নহ'ব তেওঁলোকৰ ভাল শিক্ষকখিনিৰ প্ৰশংসাও কৰিব লাগিব বহুত ভাল শিক্ষক আছে বহুত ডেডিকেটেডলি তেওঁলোকে শিক্ষাদান কৰে সুযোগ সুবিধা তেওঁলোক পোৱা নাই কিন্তু আমি এতিয়া মোৰ পৰা আৰম্ভ কৰি একেবাৰে গাঁৱৰ শিক্ষক বা চতুৰ্থ বৰ্গৰ এজন কৰ্মচাৰীলৈকে আমি সকলোৱে যেতিয়া এটা টীম হিচাপে কাম কৰিম কৰিব নোৱাৰাৰ কোনো কাৰণ নাই